অস্কার স্টুডিওত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো সন্ত্ৰাসবাদৰ জন্ম দিয়ে কংগ্ৰেছে আৰু কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ আৰু এইবাৰ এই মন্তব্য কৰিছে এগৰাকী ৰাজনৈতিক নেতা এই মুহূৰ্তৰ এই খবৰ আমি জনাইছো ঈশান নিউজৰ ৰক্ষকসকল সন্ত্ৰাসবাদৰ জন্ম দিয়ে কংগ্ৰেছে কংগ্ৰেছে জন্ম দিয়ে সন্ত্ৰাসবাদৰ কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ পুনৰ কংগ্ৰেছ দলক সমালোচনা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ কংগ্ৰেছে দেশৰ জনসাধাৰণক ৰোগ দিয়ে ভগৱান ৰামৰ প্ৰতি থকা বিশ্বাসক আঘাত কৰে কংগ্ৰেছে কংগ্ৰেছে মাফিয়াক আশ্ৰয় দিয়ে কংগ্ৰেছে মাফিয়াক আশ্ৰয় দিয়ে কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ কংগ্ৰেছে দিয়া আঘাত ভাল কৰে বিজেপিয়ে বিজেপিয়ে কংগ্ৰেছে দিয়া আঘাতসমূহ ভাল কৰে দেশত ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছে বিজেপিয়ে বিজেপি যেতিয়ালৈ থাকিব সকলোৱে সন্মানপূৰ্বক এক জীৱন লাভ কৰিব টুইটাৰত কংগ্ৰেছৰ বিৰুদ্ধে এই মন্তব্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ খবৰ এই মুহূৰ্তত জনাই আছো দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ দলক কেন্দ্ৰ কৰি এইবাৰ টুইট কৰিছে এগৰাকী মুখ্যমন্ত্ৰীয়ে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে টুইটাৰৰ জৰিয়তে কেইবাটাও বিস্ফোৰক মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে সন্ত্ৰাসবাদৰ জন্ম দিয়ে কংগ্ৰেছে কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ ভগৱান ৰামৰ প্ৰতি থকা বিশ্বাসক কংগ্ৰেছে আঘাত কৰে আৰু কংগ্ৰেছে দিয়া আঘাতসমূহ বিজেপিয়ে ভাল কৰে আৰু বিজেপি যেতিয়ালৈ থাকিব দেশত সকলোৱে সন্মানপূৰ্বক জীৱন লাভ কৰিব বুলি টুইটাৰ যোগে প্ৰকাশ কৰিছে এনেধৰণে কংগ্ৰেছৰ বিৰুদ্ধে মন্তব্য কৰা পৰিলক্ষিত হৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে খবৰ এই মুহূৰ্তত আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক এইবাৰ কংগ্ৰেছ দলক কেন্দ্ৰ কৰি এনেধৰণে মন্তব্য কৰা পৰিলক্ষিত হৈছে টুইটাৰত সৰব হৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ কংগ্ৰেছ দলক পুনৰ সমালোচনা কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সন্ত্ৰাসবাদৰ জন্ম কংগ্ৰেছে দিয়ে কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ কংগ্ৰেছে দেশৰ জনসাধাৰণক ৰোগ দিয়ে ভগৱান ৰামৰ প্ৰতি থকা বিশ্বাসক আঘাত কৰে কংগ্ৰেছে কংগ্ৰেছে মাফিয়াক আশ্ৰয় দিয়ে কংগ্ৰেছে দিয়া আঘাত বিজেপিয়ে ভাল কৰে দেশত ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছে বিজেপিয়ে আৰু বিজেপি যেতিয়ালৈ দেশত থাকিব সকলোৱে সন্মানপূৰ্বক এক জীৱন লাভ কৰিব বুলি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে টুইটাৰ যোগে প্ৰকাশ কৰিছে সেই বিশেষ টুইটাৰৰ যি আলোকচিত্ৰ এখন আমি দেখুৱাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই বিশেষ টুইটটো এই টুইটাৰত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ পুনৰ কংগ্ৰেছ দলক সমালোচনা কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে খবৰ এই মুহূৰ্তত আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক কংগ্ৰেছে সন্ত্ৰাসবাদৰ জন্ম দিয়ে কংগ্ৰেছ হৈছে সন্ত্ৰাসবাদৰ মাতৃ কংগ্ৰেছে দেশৰ জনসাধাৰণক ৰোগ দিয়ে ভগৱান ৰামৰ প্ৰতি থকা বিশ্বাসক আঘাত কৰে কংগ্ৰেছে কংগ্ৰেছে মাফিয়াক আশ্ৰয় দিয়ে কংগ্ৰেছে দিয়া আঘাত বিজেপিয়েহে ভাল কৰে দেশত ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছে বিজেপিয়ে বিজেপি যেতিয়ালৈ থাকিব সকলোৱে সন্মানপূৰ্বক জীৱন লাভ কৰিব টুইটাৰত কংগ্ৰেছৰ বিৰুদ্ধে এই মন্তব্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী